ষাঠি গজৰ এটা সৰু বাসগৃহ। সৰু বাসগৃহটোৰ নামত এমাহৰ বিদ্যুতৰ বিল আহিল 21 লাখ টকা। 21 লাখ টকাৰ বিল দেখি ঘৰৰ মালিকনীয়ে অঞ্চলত বজালে ঢোল, ৰাইজক বিলালে মিঠাই। বিদ্যুৎ বিভাগক একেকণি দিয়াৰ ব্যতিক্ৰমী প্ৰচেষ্টা। বিদ্যুৎ বিভাগ যদি ডালে ডালে বিদ্যুতৰ গ্ৰাহক পাতে পাতে, এমাহত এটা 60 গজ ঘৰৰ বিদ্যুতৰ বিল 21 লাখ আহিব পাৰে জানো? কিন্তু এয়াই সঁচা হ'ল এগৰাকী বৃদ্ধ মহিলাৰ ঘৰত। হাৰিয়ানাৰ পানীপথৰ এগৰাকী বৃদ্ধ মহিলাৰ ঘৰলৈ 21 লাখ টকাৰ বিল অহাৰ পাছতে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ এক আজব পন্থা গ্ৰহণ কৰিলে মহিলাগৰাকীয়ে। চাওক কেনেকৈ গাঁৱৰ লোকক একত্ৰিত কৰি ঢোল তাল বজাই বিদ্যুৎ বিভাগৰ এই কামৰ বিৰোধিতা কৰিলে বৃদ্ধ মহিলাগৰাকীয়ে। ঢোল তাল বজাই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত বিলালে মিঠাই আৰু এখন বেনাৰত লিখিলে, 21 লাখ টকাৰ বিল দিয়াৰ বাবে বিদ্যুৎ বিভাগক ধন্যবাদ। মই নিজ ইচ্ছাৰে বিদ্যুৎ বিভাগক মোৰ 60 গজৰ ঘৰটো প্ৰদান কৰিব বিচাৰোঁ, কিয়নো 21 লাখ টকাৰ বিল দিয়াৰ সামৰ্থ্য মোৰ নাই। এনেদৰে বিদ্যুৎ বিভাগক টোপনিৰ পৰা জগাবলৈ এনেধৰণৰ ব্যতিক্ৰমী প্ৰচেষ্টা গ্ৰহণ কৰিলে হাৰিয়ানাৰ এই বৃদ্ধ মহিলাগৰাকীয়ে। News Tech Report, Time 8. ¿Qué es eso? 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 ¿Qué es e